এতিয়া মই রুমে আহমেদ হৈছো মই মঞ্জুলালী নামৰ অহপা গাঁৱৰে লৰাজনক ভাল পাইছিলোঁ 2013 চনৰ পৰা আৰু ভাল পাই মই এতিয়া নিশ্চয় ইচ্ছামতে আহিলোঁ আৰু যেতিয়া মই আহিছোঁ আহি কৰ্ট মেৰেজ কৰিছোঁ তাৰপিছত মোক আমাৰ গাঁৱৰ কেইজনমান লৰা সাংবাদিক নহয় চৰি কিছুমান সন্থাৰ আৰু লৰা কেইজনমানে আহি আমাৰ মাহাতক মানে জুলুম কৰি মানে মোৰ ওপৰত অপহৰণ কৰি নিয়া বুলি কেছ দিছিলে তাৰপিছত অপহৰণ কৰি নিয়া নাছিলে একচুৱেলি মই বাইদেউহঁতৰ ঘৰত আছিলোঁ বাইদেউহঁতৰ ঘৰৰ পৰা মই মঞ্জুলক নিজে মাতি মাথন মই পলাই আহিছিলোঁ আহি আমি কৰ্ট মেৰেজ কৰিছোঁ
তারপর যেতিয়া আমাক কেস দিলে দেওয়ার পিছন মই থানাত আহি হাজির হলো থানাতো মই স্টেটমেন্ট দিছিল যে মই আজি 2013 সনের পৰা ভাল পাই মথন মই তাত লগতে থাকিম বলি মই কইছো মই না যাও আৰু কিন্তু মোক জোর জুলুম করে মোক লৈ আহিছে মাহাতো করে লৈ আহি মথন মোক বহুত মারধর কৰিছে দুলু কলিতা নামৰ এজন শিক্ষক হয় তেখেতে মোক মারিছে সরিছে তারপর ভুকুল এনেকৈ হাত মুঠি মারি পিঠিত ঢুকে আছে আর মোর পিন্ধি থাকা কুর্তি এটা পুরা একদম গাত বহুত মানে লড়া আসলে সিহঁতর আগত মানে গার কাপড় ছিঁড়ি পেলাইছিল তারপর বহুত মোক অত্যাচার করেছে ঘরত নি তারপর মোক কতো ওলাব নিদিয়ে হেনেকৈ বহুতে মানে নানান ধরনের কথা কয় যোগেন তারপর পঙ্কজ হেমেন বহুত কেজন লড়াই আর আহি মানে ইহঁতর পর আরো কেস দিবর কারণে এখন এজাহার লিখিলে মোক সহি করবা দিছে জৈনুল আলী তারপর রুবুল আলী মঞ্জুল ইহঁতর ওপর কিন্তু ইহঁতে তো বিনা দোষী কোনো দোষে নাই মই কেনেকে কেস দিম কিন্তু মোক কৈছে যদি তই এনেকে সহি নকৰা আৰু যদি কেস নিদিয়া পিছত তোৰ বিপদ হ'ব অমুক হ'ব তমুক হ'ব তই কেছটো দি তই নিজৰ এনেকে সেনেকে কলাক যদি সেই নকৰা পিছত তই যদি এনেকৈ থাকা তেতিয়াহ'লে তোক মানে এখন গুৱাহাটী কিবা আশ্ৰম আছে তাত কোনো নাপায় বহুত শাস্তি দিব তাত নি মোক থৈ আহিম বুলি কৈছিল লাষ্টত মই বাধ্যতামূলকত মই সহি কৰি দিলোঁ তাৰপিছত ষ্টেটমেণ্ট দিব যাতে কৈছে যদি এনেকৈ ষ্টেটমেণ্ট এটা চাবি কিন্তু অমুক কৰিম মই ষ্টেটমেণ্টো সিহঁতৰ ভয়ত দিব লগা হ'ল কিন্তু মোৰ মনে কৃত্য কোৱা নাছিল যে ইহঁতৰ ওপৰত মই মানে এফআইআৰ দিম মইতো ভাল পাইছোঁ মইতো ইয়াৰ লগতে সুখী মইতো মই জবৰদস্তি কৰি সিহঁতে দিছে মই উপায় নাপায় বাধ্যতামূলকত দিব লগা হৈছে কিন্তু মোৰ মন নাছিলে মানে ইহঁতৰ ওপৰত কেছ দিব মই ভাল পাইছোঁ আৰু ভাল পোৱা ল'ৰা মানে মই এতিয়া ভাল পোৱা নাই মইতো ৰেজিষ্টাৰ হৈছোঁ কৰ্মেৰে হৈছোঁ মোৰতো এতিয়া হাজবেণ্ড হয় আৰু মইতো মানে এতিয়া বোৱাৰী হয় বা মই তিৰোতা হয় মই কেনেকৈ এতিয়া মানে সেই কৰিম আৰু লাষ্ট টাইমত কালি মই গম পালোঁ যে বিল হৈছে ঘৰত আহিছে মঞ্জুল সেইকাৰণে মই আজি নিজ ইচ্ছা মতেদি মই গুচি আহিছোঁ আৰু এতিয়া যদি মোক মাহঁতে বা কোনোবা আমাৰ গাঁৱৰ কোনোবা যোনে নহওক মোক যদি নিব আহে তেতিয়াহ'লে মোক মানে মৰা মুখ লৈ যাব লাগিব মই কোনো কাৰণ নাযাওঁ সুখে দুখে ইয়াতে আহিছোঁ ইয়াতে থাকিম মোৰ মাৰ নাম শ্ৰী চন্দ্ৰবালা কলিতা দেউতাৰ নাম ৰাজা কলিতা দেউতা নাই এতিয়া মই অকলে আহিছোঁ মঞ্জুল আলী মই ইয়াতে থাকিম আৰু নাজানো নাম মহম্মদ মঞ্জুল আলী 2013 চনৰ 25 জানুৱাৰীৰ পৰা আহিছিলোঁ তাই নলবাৰীত আছিলে নলবাৰীৰ পৰা 4 আগষ্ট তাৰিখে তাৰমানে তাই মোক ফোন মাৰিছিল যে এনে এনে ঘটনা আমাৰ মৃত্যু পলাই যাম সেই কৰিম তাৰে আগতে তাই কি কৰিছে কনভাৰ্ট হৈ লৈছে তাৰমানে হিন্দুৰ পৰা মুছলিম হৈ লৈছে মুছলিম হৈ কেনে লৈছে সেইটো 3 তাৰিখে হৈছে তাই তাৰপিছত তাই কোৰ্টৰ আগত থিয় হৈ আছিল থিয় হৈ থকা কাৰণে কৈছে বোলে একেলগে নাহা ইয়াৰ পৰা আমি যাম তাৰপিছত আমি তাতে গুচি গ'লোঁ এনেকৈ গুচি যাই কেনে থাকিলোঁ তাৰপিছত সিহঁতৰ ঘৰৰ মানুহ কোনো কেছ দিয়া নাছিলে 3 দিন পাছত কেছ দিছে কেছ দিছে যে কিডনেপিং কৰি নিয়া বুলি কৈছে মইতো কোনো কিডনেপিং কৰা নাই বা কোনো সেই জলুম কৰি নিয়া নাই তাই মাতিছে যেতিয়া মাতিছে মই তেতিয়া ঘৰতে আছোঁ ঘৰৰ পৰাহে গৈছোঁ মই আৰু তাই তাৰ পৰা ভিনাকাহাত তাৰ পৰা ওলাই আহিছে ওলাই আহি কেনে তাৰপাছতে মই তাইক লৈ গৈছোঁ তাৰপাছত একো নাই আৰু তাৰপাছত 4 তাৰিখে গ'ল 9 তাৰিখে তাইক হাজিৰ কৰি দিছিলোঁ মই মছলপুৰ থানাত থানাৰ পৰা কি হৈছে নাজানো কি কথা কি কথা ছোৱালীটো মিছিয়ৰ ছোৱালী না 18 বছৰৰ ওপৰত হৈছে বৰ্তমান 27 বছৰ ৰাণিং 27 বছৰ ৰাণিং হ'লে মিছিয়ৰ তাই নিজা এটা জ্ঞান আছে বিবেক আছে গতিকে তাইক জোৰ জুলুম কৰিব লগা বা কাৰোবাৰ কিবা ধমকি দিব লগা সেইবিলাক কোনো কথা নাই কিন্তু পুলিচে কৈছেগৈ পুলিচে কি কথা কি কথা কি বতৰা নাজানো তাইক মাকহাৰত সমজাই দিছে 10 তাৰিখে 10 তাৰিখে সমজাই দিলে 10 তাৰিখে সমজাই দি কেনে এনেকৈ 2 দিন 3 দিন থাকি গ'ল থাকি যোৱাৰ পাছত তাইক জোৰ জুলুম কৰি 15 তাৰিখ আছিল নে কিবা তাৰিখ আছিলে সিমান তাৰিখে আৰু এখন এফআইআৰ দি দিছে আমাৰ ওপৰত এফআইআৰ যেতিয়া দিলে আৰু আমাৰ উল্টা লাগি গ'ল যে এনে এনে ঘটনা মঞ্জুলে হাঠিয়াৰ লৈ গৈছে কিবা লৈ গৈছে অমুক লৈ গৈছে প্ৰথম ষ্টেটমেণ্টটো তাই ঠিকেই দিছে যে মোক কোনো জোৰ জুলুম কৰা নাই মই স্বইচ্ছামতে গৈছোঁ সেনেকৈ তাই ষ্টেটমেণ্ট ঠিকেই দিছিলে তাৰ নেক্সট তাৰে কৈছে কি বোলে মোক ছোৱালীজনীয়ে কৈছে নিজে কৈছে ৰুমিয়ে কৈছে মোক বোলে এনে এনে ঘটনা মই যদি এফআইআৰখন নিদিওঁ এফআইআৰখন নিদিলে মোক সংগঠনৰ ল'ৰা আৰ এছ এছ আৰু ইফালে এই তাৰে মানে ওচৰৰ গাঁও এখন আৰু কৰমতুলি গাঁৱৰ মানুহখিনি আৰু যেনে দুলু কলিতা প্লাছ এই যোগেন কলিতা পংকজ কলিতা ইহঁতৰ ওচৰৰে ৰুমিয়াৰ ওচৰৰে তাৰপাছত হেমন্ত তাৰপাছত হেমেন নিৰণ তাৰপাছত মানিক ঘোষ এনেকৈ তাহোন গোটেই মাহে লগ লাগি কিনে তাইক জোৰ জুলিম কৈছে যদি তাৰ এফআইআৰখন নিদিয়ে বা চাইন নকৈছে কি চাইনটো কৰা অকল চাইনটো যদি নকৰা তেতিয়া তোমাৰ ঘৰটো জ্বলাই দিম ঘৰ জ্বলাই কিনে ইয়াৰ পৰা পঠাই দিম আৰু তোমালোকে এটা থাকিব নোৱাৰা আৰু তোকো ইয়াৰ পৰা নি কিনে আশ্ৰমত থৈ দিম জিন্দগীত ওলাব নোৱাৰা সেইটো কথা কৈছে দাবী দমকি দিছে তাৰমানে এই আৰ এছ এছে যিবিলাক ল'ৰা মাৰে ছোৱালীক মাৰে লাভ জেহাত বুলি কৈ সেইবিলাক কৈ কিনে সেইবিলাক ভিডিঅ' পৰ্যন্ত দেখা হৈছে তাই ধমকি দিছে তাৰমানে একদম মেণ্টেলি হাৰাচমেণ্ট কৰিছে তাৰপাছত সেনেকৈ কৈ কেনে কেনে তাৰপাছত থাকিল মই ওলোঁ যেতিয়া বেল হৈ গ'ল বেল হোৱাৰ পাছত আহি গ'ল বেল হোৱাৰ পাছত তাই গম পাইছে যে তাৰপাছত আজি নিজে স্বইচ্ছামতে আহিছে এতিয়া আহিছে যেতিয়া মইতো ৰাখিমেই না আৰু মই আনিব জানাই মই তাইক নিজে স্বইচ্ছামতে আহিছে আৰু মই নাছিলোঁ ঘৰত মানে কালি যেতিয়া বেল লৈছিলোঁ তেতিয়া কৈছিল কি পান কাৰ্ড ভোটাৰ আই ডি এইবোৰ মোক দিব জমা দিব দিছিলে মোবাইল আছিলে এইবোৰ জমা দিব দিছিলে আৰু সেইবোৰ মই আনিব গৈছিলোঁ